আপ কি বাৰ ট্ৰাম্প কি চৰকাৰ সুদূৰ আমেৰিকাতে উদাত্ত ভাষণৰ মাজত এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক বিভিন্ন উপমাৰে বিভূষিত কৰাৰ লগতে প্ৰশংসাৰে উপচাই দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে। ভাষণ প্ৰসংগত ট্ৰাম্পৰ কাৰ্যকালত ভাৰত আমেৰিকাৰ সম্পৰ্ক অভূতপূৰ্ব স্তৰলৈ উন্নীত হৈছে বুলি উল্লেখ কৰে মোদীয়ে। 50,000 প্ৰৱাসী ভাৰতীয় সন্মুখত ডনাল্ড ট্ৰাম্পক ভাৰতৰ প্ৰিয়তম বন্ধু আখ্যা দিয়ে প্ৰধানমন্ত্ৰীয়ে। A strong resolve to make America great again. He has already made the American economy strong again. He has achieved much for the United States and for the world. Friends, we in India have connected well with President Trump. The words of candidate Trump, Ab ki baar Trump sarkar.